নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ফুপুৰিছ ব্লগলৈ। মই ফুপুৰি, আজি আমি গৈ আছোঁ বঙাইগাঁৱত আৰু এয়া মোৰ বন্ধু সত্যজিৎ। তো বহুত এক্সাইটেড হৈ আছোঁ আজি, আৰু কিয় গৈ আছোঁ হয়তো থাম্বনেলখন চাই আপোনালোকে গমেই পাইছে। তো ভিডিঅ'টো একেলগে চাই থাকিব। তো এয়া আমি আহি আহি চাপাগুৰি পালোঁ আৰু চিধাকৈ গ'লে আমি এইফালে কোকৰাঝাৰ যাব পাৰি। এতিয়া আমি লেফ্ট টাৰ্ণ ল'ম, এইফালে আমি বঙাইগাঁৱত যাম আৰু বঙাইগাঁৱৰ ৰয়েল এনফিল্ড শ্ব'ৰুমত। ফাইনেলি আমি আহি পালোঁ শ্ব'ৰুমত আৰু ইয়াত চাওক গাড়ী আছে দুখনকৈ ইয়াতে। বৰ্তমান ইয়াৰ দুখনেই কালাৰ এভেইলেবল আছে আৰু মোৰ ইয়াতে এজন বন্ধু আছে, সিয়াৰ লগত কথা বতৰা হৈছিল। গাড়ীখন আছে এতিয়া, মানে আহি পাই আছে, আহি পাব আৰু। আৰু ইয়াত দেখিবলৈ পাইছে এইখন হৈছে কবীৰ সিং ফিল্মখনত থকা বাইকখনৰ কালাৰৰ নিচিনাই, চেম টু চেম ব্ৰাউন কালাৰ। আৰু ক্ৰম হয় এইখন টপ মডেল, আৰু এখন আছে ৰেড, ৰেডিছ কিবা নাম আছিলে, এইটো টপ মডেল হয় এইখন। আৰু যিখন ল'ম এইখন ৰেডি হৈ আছে, তো পুৰা এক্সাইটেড হৈ আছোঁ গাড়ীখন ল'বলৈ। তো চাই থাকিব ভিডিঅ'টো। যিকোনো ক্লাছিক হৈ গ'ল বা মেটিউৰ হৈ গ'ল 45 days পৰা 3 months ৱেইটিং পিৰিয়ড আছে। তো মোৰ লগৰজন আহিছে আজি, গাড়ী ল'ম বুলি ভাবি হ'ব আৰু কালাৰটো বহুত ধুনীয়া, টি চাৰ্ট টি চাৰ্টৰ লগতো মিলিছে। তো এইটো প্ৰিমিয়াম ল'ব এটা দিয়া আছে। তো তেনেকুৱাকৈ এইটো হৈছে যিটো টপ মডেলৰ দুটা কালাৰ। তাৰপিছত ইয়াতে আছে ৰেডিছ বুলি, ৰেডিছৰ এই দুটা কালাৰ আছে, ৰেডিছ এডিশ্যনটো ষ্টাৰ্টিং কালাৰ ডিজেল মিটাৰ দিয়া আছে। ডিজেল মিটাৰত আপুনি গোটেইখিনি বস্তু, ফিউল কিমান আছে কিমান নাই, ট্ৰিপ এফ, তাৰপিছত ছাৰ্ভিচ ৰিমাইণ্ডাৰ, এইখিনি গোটেইখিনি বস্তু পাব। এতিয়া অটো মিটাৰ এতিয়া চাব পাৰে, টাইমো আপোনাৰ আনকি দেখাব কিমানটা বাজিলে কিমান কি হ'লে, গোটেইখিনি বস্তু দেখাব। এল ই ডি ডিম দিয়া হৈছে আপোনাৰ, ৰিমটো আপোনাৰ এল ই ডি ডিম দিয়া হৈছে আৰু যদি এছেচৰিজ লগাব, এছেচৰিজ লগাব আছে, এইবিলাক আছে ইয়াতে, লেগ গাৰ্ড, এইবিলাক উইণ্ডশ্বিল্ড আৰু ছিট কভাৰ, এইবিলাক আছে, আৰু বেক ৰেষ্ট আছে, এইবিলাক আৰু চাইলেঞ্চাৰ, আৰু যদি চাউণ্ডটো বঢ়াব খোজে, আৰু টুৰিং ছিট আৰু ল' মানে অলপ, যদি আপুনি যদি চাপৰ হয় এই ছিটখন লগাব পাৰে এনেকৈ। আৰু ভালেখিনি এছেচৰিজ আছে এইফালে, আৰু এইফালে হেলমেট আৰু ড্ৰেছ পাতি এইফালে আছে, আৰু ৰাইডিং জেকেট আছে, এইবোৰ ধুনীয়া ধুনীয়া জেকেট আৰু এইবিলাক আৰু বুট, এইবিলাক চেফটি হৈ আছোঁ। এতিয়া ডেলিভাৰী ল'ম আৰু গাড়ীখনৰ, মানে কি ক'ম আৰু, বহুত দিনৰ পিছত সপোনটো পূৰণ হ'ব, এতিয়া মনটো পূৰা ফূৰ্তি লাগি আছে। আৰু গাড়ীখন বাহিৰত ৰেডি হৈ আছে, বাহিৰত আছে গাড়ীখন, অকণমান পিছত ডেলিভাৰী হ'ব আৰু। বন্ধুসকল, এইখনেই হৈছে বাইকখন যিখন মই পচন্দ কৰিছোঁ, এই কালাৰটোৱেই। আৰু এইখন আছে ছিগনেল ভেৰিয়েণ্ট, ডিজাৰ্ট চেণ্ট কালাৰ হয় এইটো নামটো, আৰু ৰেডি হৈ আছে। তো ফাইনেলি এইখনে লৈ যাম ঘৰৰ অলপ পিছত, ৰেডি হৈ আছে বৰ্তমান।
ভিডিও বনাব নাকি এটা আপনার ম্যানুয়াল বুক ঠিক আছে তো এটু আপনি যেটা সার্ভিসিংত আহিব এটা সার্ভিসিং টাইমত একটু লই আহিব হ্যাঁ ইয়াতে আপনার সার্ভিসিং শিডিউলটো লিখে দিয়ে আছে এই চারিটা আপনার ফার্স্ট সেকেন্ড থার্ড ফোর্থ এই চারিটা আপনার লেবার চার্জ ফ্রি থাকিব বাকি এই তিনটা আপনার পেড সার্ভিসিং হবে ঠিক আছে বন্ধুসকল ভিডিওটো চাই কেনে লাগে জনাব যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ।